পাই গলো সটিয়া অনমুখত আহি গল ডাম্পার অ খুড়া ভাল বিশ্বনাথ চাৰিআলি আৰক্ষী থানা চাৰিআলি সোমাই গলো মাস্কটো পিন্ধি লওঁ এতিয়া চাৰিআলি স্প্ৰিং ভেলি এইখন তাতে যাওঁ অকণমান কিবা অকণমান খাই লওঁ চাহ তাহ অকণ খাই লওঁ তাৰপিছত যাম ঘাটত এতিয়া চাহকণ খাই পেলাই যাম আমি ঘাটৰ ফালে আমাৰ বৰ্তাৰ ছোৱালী এজনী আছে তাতে ঘাটতে তালৈকো এবাৰ যাম বুলি ভাবিছোঁ আহিছোঁ যেতিয়া সোমাই আহিম আপোনালোকক দেখাই দিছোঁ চাব মোক এৰি সিহঁতকেইটা গোটেইকেইটা বহি আছে পাৰ্টি কেক বনাই আছে এইফালে স্প্ৰিং ভেলীৰ কেক কেনেকৈ বনাই চাই লওঁ কালাৰ দি আছে ক্ৰীম বনটো চেল নহ'ল ক্ৰীম বনটো দেখাত বহুত মজা ভাল লাগিব চ' মই ক্ৰীম বন অৰ্ডাৰ দিলোঁ আৰু ইহঁতে মানে এক পেটিছ অৰ্ডাৰ দিলে পেটিছ এক পেটিছকেইটা আহিলোঁ তাৰপিছত মোৰ ক্ৰীম বনটো দেখি কিনে মানে এক পেটিছ পঠাই কিনে ক্ৰীম বনটো ল'লে কিন্তু টেষ্ট পকটীয়া কি মাৰিলে আমাৰ খোৱা বোৱা হৈ গ'ল এতিয়া যাবলৈ ওলাইছোঁ বাৰ ঘৰত আৰু বায়ে বিল দি আছে বাৰ ঘৰত গৈ আছোঁ বৰ্তাৰ ছোৱালীৰ ঘৰত আমি ইয়াৰ পৰা ওলাইছোঁ এতিয়া চাহ তাহ খাই মেলি ঘাটলৈ গৈছিলোঁ নকয় এতিয়া আমি গৈ আছোঁ বাৰ ঘৰত সোমাই মাতটো দি পেলাই তাৰপিছত আমি ঘাটলৈ যাম আপোনালোককো দেখাম চাই থাকিব তাতে বৰলা শিল আছে গৈ পেলাই দেখুৱাম আপোনালোককো শিলটো বহুত ডাঙৰ শিল হয় প্ৰকাণ্ড তাত এখন দৰ্জাও আছে এনেকৈ দৰ্জাৰ নিচিনা আছিলে চিনটো আছে এতিয়াও কিন্তু মানে খুলিব নোৱাৰি এবাৰ বোলে তেনেকৈ ছোৱালী এজনী সোমাই গৈছিলে এনেকৈ এটা কাহিনী আছে কাহিনী আছে আৰু এতিয়া মানে দৰ্জাখন নুখোলা হ'ল পুৰা বন্ধ হৈ গ'ল দৰ্জাখন গুগল মেপৰ মতে যাম পৰ্যটক ঠিক আছে নগৰী বিশ্বনাথ ঘাটলৈ তাইক আমি সারপ্রাইজ দিম এতিয়ালৈকে খোৱা নাই আমি আহিছো বুলি আমি ভাত খাই আছো পাপড় ভাত আমার বরবার ছোৱালী তাই ঘরেতে আইছো তাই পুরো বনাই মেলি রেডি করে থৈছে সনুয়ে মাংসর ভোলটো ওচৰত চাপাই লৈছে দেই অকলে ভাবি কাকো নিদি আমি এতিয়া
ঘাট যাম অথনিৰ পৰা কৈয়ে আছো কিন্তু এতিয়ালৈকে গৈ পোৱাই নাই। আহি কি আমি ৰেইনব' দেখা পালোঁ। আজি ফাৰ্ষ্ট টাইম মই ৰেইনব' দেখা পাইছোঁ এনেকে ফাৰ্ষ্ট টাইম দেখিছোঁ ৰেইনব' ফাৰ্ষ্ট দেখিছোঁ এইবাৰ। আগতেও ঘাটলৈ আহিছোঁ কিন্তু ৰেইনব' দেখা নাই, এইবাৰে দেখিছোঁ। সবেই ফটো চটো তোলাত ব্যস্ত আৰু এইফালে নিউলি ওয়েড কাপল এই দুটা ফটো তুলি আছে, দুটা লাভ বার্ড এই দুটা সঙ্গী মন্দির ফেলে পুরা দোকান সুকান লাগি আছে। গছজোপা যে কিমান বছৰ পুৰণা হ'ব ঠিক নাই, ওলমি আছে নেহা, কিমান বছৰ পুৰণাই গছজোপা, বাহ চুলি বহুত দীঘল হৈছে গছজোপা, কাটা নাই বহুত দিন। এয়া সোনো আহিছে লটকিবলৈ, পানী কিন্তু বহুত বেছিয়ে হৈ গৈছে দেই বাৰিষাৰ কাৰণে। লাষ্ট টাইম মই যেতিয়া আহিছিলোঁ তেতিয়া পানীৰ লেভেলটো ইমান নাছিল, বাট এতিয়া কিন্তু পানীৰ লেভেলটো বহুত বেছি হৈ গৈছে হয়তো বাৰিষাৰ কাৰণে। পূজাৰ সামগ্ৰীৰ দোকান এতিয়া পানী বহুত হৈ গৈছে ন, এতিয়া সেইকাৰণে যাব নোৱাৰি, নহ'লে সিফাৰ হৈ যাব পাৰিলোঁ হয় নাৱত। সেইফালে আছে কিবা গ্ৰীণ আছে না ৰিজৰ্ট, পানীৰ ঢৌ কেনেকুৱা দেখিছেনে, এয়া ফটোশ্বুট চলি আছে, তিন দেৱীৰ ফটোশ্বুট, ত্ৰিদেৱী দুটা কি কৰি আছে, ফটো তোলা চাই আছে, এক্সপিৰিয়েঞ্চ গেইন কৰি আছে ফিউচাৰৰ কাৰণে। আজি মই বাছিলোঁ মানে, নহ'লে এখেত যদি নাথাকিলে এইবিলাক ডিউটি মোৰ হয় মানে, চ' আজি মই এইবিলাকৰ পৰা বাছিলোঁ, আতিকুৰ আছে কাৰণে আজি মই অলপ বাছিলোঁ। পানী বহুত বেছি হৈ গ'ল মানে, এইফালে সেই আইলেণ্ডখন দেখিছেনে, তাতে ৰিজৰ্ট এটা আছে গ্ৰীণ আছিয়ানা, আপোনালোকে এনেকৈ নাৱত উঠি পাৰ হৈ যাব পাৰে। ইয়াতে এতিয়া পানী বহুত হৈছে কাৰণে শিলবোৰ ডুব খাই গৈছে, ইয়াত এটা কাহিনী আছে, বৰলা শিল এটা আছে ইয়াত, এই শিলটো দেখিছে নহয়, এইটোৱে হ'ল বৰলা শিল, এই শিলটো কিন্তু কেতিয়াও ডুব নাযায়, যিমান পানী হ'লেও এই শিলটো অলপমান হ'লেও মানে ওলাই থাকে, আমাৰ দাদীহঁতে কোৱা কথা শুনিছোঁ। আৰু এই শিলটোৰ এটা কাহিনীও আছে, এই শিলটোত বোলে এখন দৰজাৰ নিচিনা আছিলে, এদিন মানে ছোৱালী এজনী সেই দৰজাখনেদি সোমাই গ'ল,
সোমাই যোৱাৰ পিছত তিনিদিন মানে ওলাই অহা নাই বোলে ছোৱালীজনী। তিনিদিনৰ পিছত যেতিয়া ওলাই আহিছে তাইক বোলে মানে ক'বলৈ কি দেখিছে কি দেখা নাই এইবোৰ ক'বলৈ মনা কৰিছিলে, কিন্তু তাই মানে ওলাই আহি পেলাই কৈ দিলে। কৈ দিওঁতে তাই মানে বোবা হৈ গ'ল আৰু পিছত ছোৱালীজনীও মৰি গ'ল। আৰু এই শিলটোৰ মানে যিটো দৰ্জাৰ নিচিনা আছিলে আকৌ শিল হৈ পেলাই এইটো বন্ধ হৈ গ'ল, কিন্তু দৰ্জাৰ সেই চিনটো এতিয়াও আছে। আমাৰ দাদীহঁতে কৈছিলে এইবোৰ কাহিনী। একো নাই আৰু, এতিয়া ঘূৰি যাওঁ। বহুত ভাল লাগিলে আৰু আজি মই লাইফৰ ফাৰ্ষ্ট টাইম ৰেইনব' দেখিলোঁ, সেইটো কাৰণে মোৰ আৰু ভাল লাগিলে। আৰু এতিয়া চাই ল'লোঁ কিন্তু হিপাৰ হ'ম বুলি ভাবিছিলোঁ। গ্ৰীণ আছিয়ানা এখন ৰেষ্টুৰেণ্ট আছে, তাত যাম বুলি ভাবিছিলোঁ কিন্তু যাব নোৱাৰিলোঁ যিহেতুকে এতিয়া পানী ইমান হৈছে, যিহেতুকে পাৰ হ'ব নোৱাৰোঁ, ভয় লাগে। সেই ডাৱৰখিনি দেখিছে নে নামি আহিছে, সেইখিনি চাওক ডাৱৰ ভিউটো মানে আল্টিমেট আৰু। কিন্তু এটা কথা কৈ দিওঁ, আপোনালোকে যদি ইয়াতে আহে খৰালি সময়ত আহিব, বেছি ভালকৈ এনজয় কৰিব পাৰিব। বাৰিষা সময়ত যদি আহে এইটো চিনে পাব, মানে গোটেইখন পানী, আইলেণ্ডখনতো আপোনালোকে যাব নোৱাৰে। সেইটো কাৰণে খৰালি সময়ত আহিব, বেছি ভালকৈ মানে এনজয় কৰিব পাৰিব মানে বিউটিটো। এইফালে ফটোশ্বুট। এইখিনিতে আৰু এটা মন্দিৰ আছে, গণেশ মন্দিৰ এইটো। ইয়াতে মানে বহুতকেইটা মন্দিৰ আছে। যাওঁ আৰু, সন্ধিয়া হৈ গ'ল। গছবিলাক কিন্তু বহুত ডাঙৰ ডাঙৰীয়া, পুৰা মাছ ধৰি আছে এইফালে। মানে মন্দিৰ ইয়াতে কেইবাটাও আছে, মানে আপোনালোকে যদি আহে ইয়াতে দৰ্শন কৰিব পাৰিব। কেইবাটাও মন্দিৰ আছে, বহুতকেইটা মন্দিৰ আছে ইয়াতে। এখন ভিতৰতো বাৰু ইয়াৰ পৰা মই দেখাই দিছোঁ বাৰু, এইটো মন্দিৰটো। এতিয়া ঘাটৰ পৰা ওলালোঁ, গৈ আছোঁ। পমিক মানে নামটো কোৱাই নাই, তাইৰ নাম পমি। তাইক নমাই থৈ পেলাই আমি ঘৰত যামগৈ আৰু। বিশ্বনাথ ঘাটৰ মছজিদ নামাজ পঢ়ি গৈছে। মিলি গৈছে আৰু। আমি এতিয়া যাব ওলালো, তোমালোকে যাবা আমাৰ তাত, আহিম বাৰু। তোমালোক যাবা এতিয়া, দেখাইছো কিন্তু আন্ধাৰ। দৌৰিব পাৰিব চাগে অলপ অলপ। এইটো গেট, এইখনে হল বিশ্বনাথ চাৰিআলি পৰ্যটন নগৰী। এতিয়া ঘৰ গৈ আছোঁ। কুমিৰ তাত আজি ফাৰ্ষ্ট টাইম গ'লোঁ, বহুত ভাল লাগিলে। বিয়াৰ পিছত আজি ফাৰ্ষ্ট লগ পাইছোঁ তাইক, বিয়াৰ পিছত লগ পোৱাই নাছিলোঁ। মানে দিনটো আজি বহুত ভাল লাগিলে, কিন্তু এনজয় কৰিলোঁ ন বহুত। আজি বহুত দিনৰ মূৰত মানে একেলগে গোটেইখিনি ওলাই আহিলোঁ এনেকৈ, সেইকাৰণে বহুত ভাল, বেছিয়ে ভাল লাগিলে। আৰু তেন্তে আজিৰ কাৰণে ইমানে। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিব, শেয়ার কৰি দিব, সাবস্ক্রাইব কৰি দিব, আৰু সাবস্ক্রাইব কৰি বেল আইকনটো অল অন দি দিব, শেয়ার কৰিব, শেয়ার কৰিব। আৰু কেনেকা লাগিলে কমেন্ট কৰি জনাব। তেতে বাই বাই, বাই বাই।